মই কমল চন্দ্ৰ দাসে আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি এই কাব্যপাঠ অনুষ্ঠানত মই এটি মোৰ নিজৰ ৰচিত কবিতা পাঠ কৰিবলৈ ওলাইছোঁ। আশা কৰোঁ আপোনালোকে কমেণ্ট কৰি আশীৰ্বাদ কৰিব আৰু ফুলবোৰ শুধৰাই দিব। মোৰ কবিতাটোৰ শিৰোনাম প্ৰেম ইত্যাদি। শেষৰ যাক বৰষুণত তিতাৰ দিনৰ পৰাই দেহত বাহ লৈছিল এক সুবাস, সেই বৰষুণ যাকেই যেন ধুই নিছিল চোতালখন, ফৰকাল অনুভূতি আচন্ন কৰিছিল দেহ মন কলিজা, দূৰৈত মন্দিৰৰ ঘণ্টা বাজিছিল। চোতালখনত সৰি পৰিছিল শেৱালি আৰু শেৱালি, বুটলিবলৈ তুমি নাছিলা। সময় ৰহস্যময়, একেই দিন একেই ৰাতি, তোমাৰ বৰষুণত তোমাৰ দেহো তিতিছিল, বৰষুণত মোৰ দেহো তিতিছিল। তুমি তিতিছিলা বসন্তৰ প্ৰথম জাক বৰষুণত, মই তিতিছিলোঁ বৰ্ষৰ শেষৰ জাক বৰষুণত। নমস্কাৰ।